গন কৰিছ গনকচুর গছটোৱে আৰু মানে ফটো মাৰি আছে মাইনুল আৰু অমিত। আমি জায়গাটো নাজানো কি নাম হয়, গতিকে আপোনাক দেখাই আছো, পৰিৱেশটো দেখাইছো আপোনালোকক। ইয়াতে খুব ধুনীয়া খুব ধুনীয়া জেগা, এইবোৰ বহুত দিনৰ পিছত আহিলোঁ, বহুত ভাগৰ লাগিছে যদিও কিবা এটা ভাল লাগিছে। পানী লৈ আছে ইয়াৰ তলত বুট আছে, মাইনালে পানী লাগে, কি পাত পৰিল চাগে, এইটো বহুত ডাঙৰ শিল আগত আপোনালোকে দেখি আছে। লগিং কৰিব নাজানো বাৰু, এই পৰিৱেশটো আহিবলৈ ভাল লাগিছে অলপ এতিয়া বৰ্তমান, কি ধুনীয়া ঠাণ্ডা লাগিছে মানে। ঠিক আছে, এইখিনিত কাম কৰিছে হেল্ল' ফ্ৰেণ্ডছ, আমি ফাইনেলি আপোনাৰ ডেষ্টিনেশ্যন আহি পালোঁ। আমাৰ মিণ্টু বংগাই মাংস বনাই আছে ইফালে, মাংস বনি আছে ইফালে। এইবিলাক মছলা, নিমখ, পানী, ৰুটি বনাই আছে নৱজ্যোতি, বনাইছে ইমান পাইছে এইবিলাক আমি আজি পাহাৰত ফুৰিব আহিলোঁ, তাকে আপোনালোক অলপ আমাৰ ইয়াৰে পৰিৱেশটো দেখাই আছো। আমি নজন আহিছোঁ, ইয়াতে ৰুটি বনাই আছে, আপোনালোকে দেখিব পাইছে ৰুটি বনাই আছে, বহুত গৰম, তেওঁ উপায় নাই বনাব লগা হৈছে। দেখাইছোঁ মই মাংস, মাংস বনি আছে, চৌকাটো মই গছৰ একদম পুতি পেলাই পটাককে